Hello friend, welcome to medicine. As you know, hot in hot, here na idea. Hot ever na, ang ulit kita ng kiba na ang kiba ka pwede. Mal ko tanga do ko lang. Lagi kiba pa yung dekam kiba na yun na yung. Maya sila po kaot, toron mo gare. Aming kad hot kasi la. Dosta po gare, hindi ka lahan ka do ko na yun. Maya gare po tada po kasi lahan ka do. Maya po kaot. আগত কাশি লৈ থৈ দিয়া আছে এতিয়া ধান কাটিবহে লাগে এইখনে আমাৰ হ'ল এখন এতিয়া ধান কাটোঁ ধান কটাই লগ পোৱা নাই কিবা মায়ে দাবৈ পৰি থকা দ্বাৰা মই এতিয়া আমি থিয় হৈ থকা দিলোঁ কাশি দিলোঁ মই ধানটো কাটি লওঁ একে লগ পাওঁ বাৰটামান বজাত লাগিব 1 hour later ধান কাটি থাকোঁতে কাটি থাকোঁতে এতিয়া আজিকালি চাৰে বাৰটাই বুজিলে এইটো পথাৰত খাবৰ কাৰণে ভাত নিদিছিলে মই আনিব মোক আনি নিদিলে এতিয়া ঘৰত ভাত খাই আকৌ আহিম পথাৰত পিছত উঠনি পথাৰ পৰা আহি আকৌ পথাৰজনে ভিডিঅ'টো বনাম বুলি ভাবিলে ভিডিঅ'টো বনাব পৰা শিকিলোঁ সেইটো মানে পাতোঁ যেনেকৈ ভিডিঅ'টো বনাম বুলি ভাবিলোঁ তেনেকুৱা অকণমান নহ'লেই তথাপিও এনেই আপলোড দি দিছোঁ মই এতিয়া ভিডিঅ'টো ভাবিলে লাইক কমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি দিব